হেল্ল' ফ্ৰেণ্ডছ, সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ আৰু এটা নতুন ক্লাছ আৰম্ভ কৰিবলৈ ওলাইছোঁ। আজিৰ এই ক্লাছত ক্লাছ 12ৰ পলিটিকেল ছায়েন্সৰ প্ৰথম চেপ্টাৰ দ্য এণ্ড অৱ বাইপলাৰিটিৰ তৃতীয় নম্বৰ পাৰ্টটো ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ। এই চেপ্টাৰৰ অলৰেডি দুটা ভিডিঅ' বনোৱা হৈছে। যিসকলে আগৰ দুটি ভিডিঅ' চোৱা নাই তেখেতসকলে আগৰ দুটা পাৰ্ট চাইহে এই ক্লাছটো উপভোগ কৰে, তেতিয়াহে সকলোখিনি কথা ভালদৰে বুজি পোৱাত ইজি হ'ব। আজিৰ এই ক্লাছত আমি ডিছকাশ্যন কৰিম হাউ ৱাজ USSR ফৰ্ম। USSR কেনেকৈ ক্ৰিয়েশ্যন হৈছিল। USSRৰ সম্পূৰ্ণ ৰূপটো কি হয়? ইউনিয়ন অফ ছ'ভিয়েট ছ'চিয়েলিষ্ট ৰিপাব্লিক। USSRৰ সম্পূৰ্ণ অৰ্থটো হৈছে ইউনিয়ন অফ ছ'ভিয়েট ছ'চিয়েলিষ্ট ৰিপাব্লিক। এই যে USSR কেনেকৈ ফৰ্ম হৈছিলে, ইয়াৰ আঁৰত এটা হিষ্টৰী এটা আছে। সেই হিষ্টৰীখিনি আজি আমি বুজিম। আমি এটা টাইম পিৰিয়ড লৈছোঁ প্ৰায়ৰ টু 1917, 1917 চনৰ আগৰ সময়ছোৱাত ৰাছিয়াত মনাৰ্কিয়েল ছিষ্টেম চলি আছিল। 1917 চনৰ আগৰ সময়ছোৱাত ৰাছিয়াত মনাৰ্কিয়েল ছিষ্টেম চলি আছিল। এতিয়া মনাৰ্কিয়েল ছিষ্টেম মানে কি? মনাৰ্কিয়েল ছিষ্টেম মানে হৈছে ৰজাৰ দ্বাৰাই পৰিচালিত এটা ব্যৱস্থা। অৰ্থাৎ 1917ৰ আগৰ সময়ছোৱাত ৰাছিয়াখন ৰজাৰ দ্বাৰাই পৰিচালিত হৈ আছিল। আৰু সেই সময়ছোৱাত ৰাছিয়াৰ এজন ৰজা আছিল। সেই ৰজাগৰাকীৰ নাম আছিল ছাৰ নিকলাছ II। কি আছিল? ছাৰ নিকলাছ II। এই যে ৰাছিয়াত যে মনাৰ্কিয়েল ছিষ্টেম চলি আছিল, এই মনাৰ্কিয়েল ছিষ্টেমৰ প্ৰতি সেই সময়ছোৱাৰ যিখিনি লোক আছিল, সেই লোকসকলে এক বিদ্বেষ ভাৱ সৃষ্টি হৈছিল তেওঁলোকৰ মনত। আৰু তেওঁলোকে ৰাছিয়াত মনাৰ্কিয়েল ছিষ্টেমটো বিচৰা নাছিল। তেওঁলোকে বিচাৰিছিল যে ৰাছিয়াত মনাৰ্কিয়েল ছিষ্টেমটো ৰিমুভ হৈ যাতে এক নিউ ছিষ্টেম ইন্ট্ৰডিউচড হয়। অৰ্থাৎ at this time Russian people had become increasingly resentment towards the monarchical system. মনাৰ্কিয়েল ছিষ্টেমৰ প্ৰতি এটা বিদ্বেষ ভাৱ সৃষ্টি হৈছিল। and therefore wanted a new system, আৰু তেওঁলোকে এটা নতুন ছিষ্টেম বিচাৰিছিল। because of which various groups were created in Russia demanding a new system. অৰ্থাৎ সেই নতুন ছিষ্টেম বিচাৰি ৰাছিয়াত সেই সময়ত বিভিন্ন গ্ৰুপছৰ সৃষ্টি হৈছিল। সেই গ্ৰুপছবিলাক কি আছিল? সেই গ্ৰুপছবিলাক আছিল লিবাৰেলছ গ্ৰুপ, ৰেডিকেলছ গ্ৰুপ আৰু এটা গ্ৰুপছ আছিল কনজাৰভেটিভছ গ্ৰুপছ। এই যে লিবাৰেলছ গ্ৰুপ আছে, এই লিবাৰেলছ গ্ৰুপটো একচুৱেলি কি হয়? এই যে লিবাৰেলছ গ্ৰুপছ আছে, এই গ্ৰুপছৰ যিখিনি মেম্বাৰ্ছ আছে আৰু যিখিনি ছাপৰ্টাৰ্ছ আছে, সেই ছাপৰ্টাৰ্ছসকলে ৰাছিয়াৰ পৰা মনাৰ্কিয়েল ছিষ্টেমটো এণ্ড হোৱাটো বিচাৰিছিল। আৰু এণ্ড হৈ যাতে ৰাছিয়াত এক পাৰ্লিয়ামেণ্টৰী ফৰ্ম অফ গভৰ্ণমেণ্ট এষ্টাব্লিছড হয় আৰু লগতে এক ইণ্ডিপেণ্ডেণ্ট জুডিচিয়েল ছিষ্টেম ইন্ট্ৰডিউচ হোৱাটো বিচাৰিছিল।
অর্থাৎ দ্য মেম্বার্স অফ লিবারেলস গ্রুপ অ্যান্ড সাপোর্টার্স wanted to end monarchical system from Russia and abolish parliamentary form of government with independent judicial system. ইয়াত যে কোৱা আছে পাৰ্লিয়ামেণ্টৰী ফৰ্ম অফ গভৰ্ণমেণ্ট মানে কি, অৰ্থাৎ লিবাৰেলছ গ্ৰুপৰ যিখিনি মেম্বাৰ্ছ আছিল সেই মেম্বাৰ্ছসকলে ৰাছিয়াৰ এনেকুৱা এটা ব্যৱস্থা বিচাৰিছিল, অৰ্থাৎ ৰাছিয়াখন চলোৱাৰ কাৰণে যিগৰাকী মেম্বাৰ্ছ হ'ব সেই মেম্বাৰ্ছখিনিক সেই মুৰব্বীজনক যাতে জনসাধাৰণে ইলেকশ্যনৰ দ্বাৰাই ইলেক্ট কৰিব পৰা যায়, অৰ্থাৎ ইলেকশ্যনৰ থ্ৰুইদি যিগৰাকী মুৰব্বী নিৰ্বাচিত হ'ব তেওঁৱে ৰাছিয়াৰ কি হ'ব, ৰাছিয়াখন কণ্ট্ৰল কৰিব। আৰু তাত এনেকুৱা এটা জুডিচিয়েল ছিষ্টেম থাকিব যিটো জুডিচিয়েল ছিষ্টেম কোনো অফিচিয়েল বা কোনো হাই প্ৰফাইল ব্যক্তিৰ দ্বাৰা ইনফ্লুৱেঞ্চ নহয়, তেনেকুৱা এটা জুডিচিয়েল ছিষ্টেম বিচাৰিছিল যাতে সকলোৱে ন্যায়সন্মতভাৱে ন্যায় পায়। ইয়াৰ উপৰিও এই যে ৰেডিকেলছ গ্ৰুপ আছিল, সেই ৰেডিকেলছ গ্ৰুপৰ যিখিনি মেম্বাৰ আছিল তেওঁলোকেও কি বিচাৰিছিল, মেম্বাৰ্ছ এণ্ড ছাপোৰ্টাৰ্ছ অফ ৰেডিকেলছ গ্ৰুপ অলছ' wanted to end monarchical system from Russia and establish parliamentary form of government with independent judiciary along with voting rights to women. অৰ্থাৎ লিবাৰেলছ গ্ৰুপছৰ মেম্বাৰ্ছ আৰু ছাপোৰ্টাৰ্ছসকলে যিটো বিচাৰিছিল ৰেডিকেলছ গ্ৰুপছৰো মেম্বাৰ্ছ আৰু ছাপোৰ্টাৰ্ছসকলে সেই একেখিনি কথাই বিচাৰিছিল, কিন্তু এওঁলোকে এইখিনিৰ উপৰিও যিখিনি মহিলা আছে সেই মহিলাসকলক ভোটিং ৰাইটছ দিয়াৰ কথাও এওঁলোকে ডিমাণ্ড কৰিছিল। ইয়াৰ উপৰিও যি কনজাৰভেটিভ গ্ৰুপছ আছে সেই কনজাৰভেটিভ গ্ৰুপছসকলে ইনিচিয়েলি ৰাছিয়াৰ পৰাই মনাৰ্কিয়েল ছিষ্টেমটো ৰিমুভ হোৱাটো বিচৰা নাছিল। কিয় বিচৰা নাছিল? কাৰণ এই কনজাৰভেটিভ গ্ৰুপছৰ যিখিনি মেম্বাৰ্ছ আৰু ছাপোৰ্টাৰ্ছ আছিল সেই ছাপোৰ্টাৰ্ছসকল ৰয়েল ফেমিলিৰ ৰিলেটিভছ আছিল, আৰু ৰয়েল ফেমিলিৰ ৰিলেটিভছ হোৱাৰ কাৰণে এওঁলোকে ৰাছিয়াৰ পৰা মনাৰ্কিয়েল ছিষ্টেমটো এবলিছ হোৱাটো বিচৰা নাছিল। কিন্তু পিছৰ পৰ্যায়ত এওঁলোকেও ৰাছিয়াত মনাৰ্কিয়েল ছিষ্টেমটো এণ্ড হৈ এক নতুন ব্যৱস্থা যে ইন্ট্ৰডিউচড হ'ব লাগে সেই কথাখিনি বিচাৰিছিল। অৰ্থাৎ এই সময়ছোৱাত অভাৰঅল গোটেই ৰাছিয়ান পিপুলছে কি বিচাৰিছিল? চেঞ্জ বিচাৰিছিল। আৰু এই সময়তে এজন ব্যক্তি আহে, সেই ব্যক্তিজনৰ নাম আছিল ভ্লাদিমিৰ লেনিন। কি নাম আছিল? ভ্লাদিমিৰ লেনিন। এই ভ্লাদিমিৰ লেনিনে 1912 চনত এটা পাৰ্টি এটা ফৰ্ম কৰে। সেই পাৰ্টিটোৰ নাম আছিল বলছেভিক কমিউনিষ্ট পাৰ্টি। 1912 ভ্লাদিমিৰ লেনিনে ৰাছিয়াত এটা পাৰ্টি ফৰ্ম কৰে। কিহৰ কাৰণে ফৰ্ম কৰে? যাতে ৰাছিয়াত মনাৰ্কিয়েল ছিষ্টেমটো এবলিছ কৰিব পাৰে আৰু এক নতুন ছিষ্টেম ইন্ট্ৰডিউচ কৰিব পাৰে। তাৰ কাৰণে ভ্লাদিমিৰ লেনিনে বলছেভিক কমিউনিষ্ট পাৰ্টি ইন্ট্ৰডিউচ কৰিছিলে। গতিকে আজিলৈকে এইখিনিয়ে। যদি আপোনালোকে ভিডিঅ'টি চাই ভাল পাইছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন। I hope you guys understood till here. Have a good day. Thank you for watching this video.